আজি অসম গণ পৰিষদ দলৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু এই প্ৰতিষ্ঠা দিৱসৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ অভাৱ কৰ্মী আছে তেখেতসকলে উখল মাখল পৰিৱেশেৰে আচলতে তেখেতসকলৰ যি 40 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মোৰ লগত এগৰাকী অগপ নেতা উপস্থিত আছে বিপুল কৃষ্ণ দাস তেখেতৰ পৰা আচলতে জানিব বিচাৰিম তেখেতসকলৰ দলটোৰ কাৰ্যক্ৰমণিকা সন্দৰ্ভত প্ৰথমতে আপোনালোকৰ যি দলৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস আমি ভৱিষ্যতে জ্ঞাপন কৰিছোঁ কেনেধৰণে আচলতে দলটো বৰ্তমান আগবাঢ়ি আছে মই নিউজ ক্লাছৰ সমকৰ্মীলৈ আন্তৰিক শুভেচ্ছা আৰু দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ আহি থকা লক্ষ্মী পূজাৰ নিউজ ক্লাছৰ পৰিয়ালবৰ্গক মই ধন্যবাদ আৰু তেওঁলোকৰ পৰা আশীৰ্বাদ বিচাৰি তেওঁলোকক মই সেৱা জনাইছোঁ আমাৰ আজি 40 সংখ্যক প্ৰতিষ্ঠা দিৱস অসম গণ পৰিষদৰ আৰু এই 40 সংখ্যক প্ৰতিষ্ঠা দিৱস অসম গণ পৰিষদৰ উলহ মালহেৰে পাতি আছে ডিব্ৰুগড়ত আমি ভৱানীপুৰ সমষ্টিৰ সৰ্বক ভৱানীপুৰ সমষ্টিৰ মুখ্য কাৰ্যালয় বুলি ক'বলৈকে নাযাওঁ যিহেতু আমাৰ মুখ্য কাৰ্যালয় আজিৰ তাৰিখলৈকে এই ভৱানীপুৰ সৰ্বক সমষ্টি ঠিক কৰা নাই ভৱানীপুৰত আমাৰ অনুষ্ঠিত কৰা হ'ল এই 40 সংখ্যক অসম গণ পৰিষদৰ জন্ম উৎসৱটো আৰু তাত আমি তৃণমূল কৰ্মীৰ পৰা ওপৰমহৰ কৰ্মীলৈকে আমাৰ মানে উৎসাহত ঠাই নাই বুলি ক'ব লাগিব অগপ দলটো যিহেতু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে যে বিজেপিৰ লগত একগোট হৈ আচলতে মিত্ৰতা থাকি আপোনালোকে চৰকাৰ গঠন কৰিলে এনে ক্ষেত্ৰত আজি যিহেতু আপোনালোকৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস এই ক্ষেত্ৰত ৰাইজসকল কেনেধৰণে অগপৰ প্ৰতি আকৃষ্ট হৈ আছে আৰু আগন্তুক পৰ্যায়ত কেনেধৰণৰ কাম কাজসমূহ অগপে কৰি যাব কাৰণ আমি অসম গণ পৰিষদ UPPL আৰু বিজেপিৰ লগত লগ হৈ এখন মিত্ৰজোঁটৰ চৰকাৰ অসমত চলি আছে আৰু অসমত মিত্ৰজোঁটৰ চৰকাৰত ৰাইজ উৎফুল্লিত অসম গণ পৰিষদৰ ব্যক্তিসকল উৎফুল্লিত নেতা কৰ্মীকে আদি কৰি ধৰি সকলোৱে উৎফুল্লিত তাত আমাৰ কোনো সন্দেহ নাই আৰু নিসন্দেহে আমি চলি আছোঁ পিছলৈকে চলি থাকিব বুলি আমাৰ সভাপতি ডাঙৰীয়াই নিশ্চয় চিন্তা চৰ্চা কৰি আমাৰ লগত আলোচনা কৰি পুনৰ এই কথাটোতে আমাৰ বাহাল থাকিব বুলি আমি আশা ৰাখিছোঁ বিগত সময়ছোৱাত ভৱানীপুৰ সমষ্টিৰ বিধায়কগৰাকী অগপৰ পৰা আছিল বৰ্তমান সমষ্টি পুনৰ নিৰ্ধাৰণ কৰি ভৱানীপুৰ সৰভক যি নাম দিয়া হৈছে আগন্তুক 26ৰ যি বিধানসভা নিৰ্বাচন এনে ক্ষেত্ৰত অগপৰ কেনেধৰণৰ কুচকাৱাজ আৰম্ভ কৰিব সমষ্টিটোত হয় এইটো যিহেতুকে আমাৰ নতুন সমষ্টি হ'ল নতুন সমষ্টি হোৱাত আমিও সৰভোগ ভৱানীপুৰ সৰভোগ সমষ্টি হ'ল তাত আমি অসম গণ পৰিষদে এই সমষ্টিটো ডিমাণ্ড কৰিম ডিমাণ্ডত আমি নিশ্চয় পাম তাত আমাৰ 100% মানে আশাবাদী আমি পঞ্চায়ত নিৰ্বাচন যিহেতু আপোনালোকে অকলশৰীয়াকৈ খেলাৰ যি সিদ্ধান্ত গ্ৰহণ কৰা ইতিমধ্যে আমি গম পাইছোঁ এনে ক্ষেত্ৰত অগপৰ কিমান শক্তিশালী কৰ্মী আছে আচলতে পঞ্চায়ত নিৰ্বাচনত আপোনালোকে এইবাৰ জয় হ'ব আৰু আসন লাভ কৰিব অসম গণ পৰিষদৰ কৰ্মীবিলাক এনেকুৱা নহয় 10 টকা 20 টকাত দিলে যে ক'ৰবাত যাব গৈছে তেনেকুৱা নহয় অসম গণ পৰিষদ গ্ৰাছৰুট লেভেলত খুবেই ঠিকে আছে ওপৰ লেভেলতো ঠিকে আছে পঞ্চায়ত নিৰ্বাচনটো আজি এইবাৰ বুলি যে আমাৰ কিবা ডিফাৰেঞ্চত খেলিব এইটো নহয় আগৰ পৰাই আমাৰ যাৰ লগত আমি মিত্ৰতা কৰিছোঁ তেওঁলোকৰ লগতো আমি তাৰমানে ঠিক এনেধৰণে খেলিছোঁ আৰু এইবাৰ আমি তেনেকৈ নেখেলিম তেওঁলোকে নিজাকে খেলিব আমি নিজাকে খেলিম তাৰপিছত গৈ পেলাই যদি আমি ক'ৰবাত এটা পঞ্চায়ত এখন গঠন কৰোঁতে যদি আমাৰ তেওঁলোকৰ সহায় আমাক লাগে আমাৰ সহায় তেওঁলোকৰ লাগে লাগি পেলাই উঠি আমি মিত্ৰজোঁটৰ পঞ্চায়ত গঠন কৰিবলৈ আমি আশাবাদী হয় এনেধৰণে আচলতে আজি যি অসম গণ পৰিষদ দলৰ 40 সংখ্যক প্ৰতিষ্ঠা দিৱস এই প্ৰতিষ্ঠা দিৱসৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে কজালিৰ ভৱানীপুৰত উপস্থিত থকা এইগৰাকী অগপ কৰ্মী বিপুল কৃষ্ণ দাসেও তেখেতসকলৰ দলটোৰ সন্দৰ্ভত কেতবোৰ মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হয় যিহেতু আগন্তুক যি পঞ্চায়ত নিৰ্বাচন এই পঞ্চায়ত নিৰ্বাচনত অকলভৰে অগপ দলে যি নিৰ্বাচন খেলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তেনে ক্ষেত্ৰতো সংবাদ মাধ্যমযোগে কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়োৱা পৰিলক্ষিত হয় যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099317330 অথবা 7099017990